একদম কাটৰা লাগিছে এনাৰ্জি একদম 1000 লেভেল পাৰ হৈ গৈছে দেখিছে আজি বহুত দিনৰ মূৰত মটো ব্লগ মাই গড দেখিছে নাই একদম মানে বহুত দিনৰ মূৰত আপোনালোকে চাব পাইছে মটো ব্লগ মই অনলাইন ক'তো নাই ইনষ্টা হোৱাটছআপ ফেচবুক মানে ইউটিউব চবতে মানে ক'তোৱে অনলাইন নাছিলোঁ কিন্তু এতিয়া আহি গ'লোঁ 5-6 দিনমানৰ পিছত আই এম বেক আৰু তো এতিয়া গম পাইছে ৰেষ্ট ল'লোঁ পূৰা এনাৰ্জি আহি গ'ল এতিয়া ধামাকা আহিব ব্লগ চিন্তা নকৰিব খাতৰা ব্লগ আহিব তো নতুনকৈ হ'ব এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক একদম খাতৰা আহিব মানে কৈ দিছোঁ এতিয়া আৰু মানে আজি অনলাইন আহিছিলোঁ এতিয়া লগৰ এটালৈ ফোন কৰিছিলোঁ মানে যোনকেইটা মানে এই আমি লগত থাকোঁতেও ভিডিঅ' বনাওঁ চাইকেলত তো বহুত দুখৰ কথা এটা আছে গাইছ হেল্ল' গাইছ বহুত দিনৰ মূৰত মটৰ ব্লগ মাই গড হেলমেটটো পিন্ধি ল'লে বেলেগ এটা সেই জানবৰ মানে হেৰি হৈ যায় মানে মোৰ হেৰিৰ পৰা ওলাই যায় মাজৰ পৰা মটৰ ব্লগ কৰিলে মানে বেলেগ এটা জোৰছে থাকে হেলমেট পিন্ধিলে মানে একদম পূৰা নেক্সট লেভেল মানে পূৰা খাতৰা মানে লাগে আৰু কি বুজাবই নোৱাৰোঁ তেনেকুৱা মানে হেৰি এটা হৈ যায় একদম খাতৰা লাগে মানে হেলমেটটো অকল পিন্ধিব লাগে দেন বুম আপোনালোকৰ কাৰ লাগে ক'ব হেলমেট পিন্ধাৰ লগে লগে মানে যোনবোৰ ৰাইডাৰ হয় বা যোনে বাইক স্কুটি কিবাকিবি চলায় তেওঁলোকে গম পায় হেলমেট পিন্ধাৰ পিছত মজা কেনেকুৱা একদম কাটৰা লাগিছে এনাৰ্জি একদম 1000 লেভেল পাৰ হৈ গৈছে দেখিছে আজি বহুত দিনৰ মূৰত মটো ব্লগ মাই গড এতিয়া চাব পৰা আহি আছোঁ মই আজি মানে কেৰেক্টাৰটোৱে বেলেগ পাওঁ কাৰণ মই সেই মটৰ ব্লগ কৰিছোঁ ন মটৰ ব্লগ কৰিলে একদম পূৰা কি ক'ম আৰু বুজিছে আৰু মটৰ ব্লগ কৰিলে মানে মই বেলেগ হৈ যাওঁ কাটৰা এনাৰ্জি লেভেল 100 বাদ দিয়ক না 1000 নেক্সট লেভেল হৈ যায় মানে 1000 পাৰ হৈও কি আৰু নেক্সট যদি কিবা থাকে চব হৈ যায় ऐसे में बड़ा सख्त लौंडा हूं लेकिन यार यहाँ में पिघल गया তো এতিয়া মই চাবৰ পৰা ঘৰলৈ গৈ আছোঁ চাবলৈ গৈছিলোঁ সেইটো তেতিয়া নকৰিলোঁ মই ব্লগ মানে ফোনটো চাৰ্জ নাছিলে তাৰপৰা ফোন চাৰ্জ দি পিনে মানে দোকান এখনত দিলোঁ চাৰ্জ দি পিনে এতিয়া মানে ব্লগ কৰিছোঁ ঠিক আছে দেখিছে নাই একদম মানে বহুত দিনৰ মূৰত আপোনালোকে চাব পাইছে মটো ব্লগ তো গাইছ এতিয়া আহি গ'লোঁ নিজৰ এলেকাটো দেখিছে ইলাকা ভি হামাৰা পগলা হৈ গৈছোঁ মই এতিয়া নিজৰ এলেকাটো পাই গ'লোহি এলেকা নহয় আৰু এইটো চাওক এফালে সেউজীয়া সেউজীৰে ভৰা দুখনি পথাৰ এফালে মাজৰ ৰাস্তা দেখিছে এইটো এফালে গৈ আছোঁ বহুত দিনৰ মূৰত মটৰ ব্লগ কৰিছোঁ তো আপোনালোকে কেনেকুৱা পাইছে সেইটো ক'ব ফিলিংটো কেনেকুৱা পাইছে গুলু নে পুলু उठाले रे देवा उठाले रे बाबा তো এতিয়া বহুত দিনৰ মই মটৰ ব্লগ কৰিছোঁ কেনেকুৱা পাইছে কমেণ্ট এটা কৰিব ঠিক আছে এইটো চাই লওক লোকেশ্যন চাওক আমাৰ এইটো বেছি মটৰ ব্লগ নকৰোঁ মানে ইমানডোখৰ কৰিম তাৰপিছত মানে এইটো ব্লগটো হেৰি কৰি দিম বন্ধ কৰিম আকৌ পিছত মানে কেতিয়া হেৰি কৰোঁ কণ্টিনিউ কৰোঁ সেইটো নাজানিছোঁ এতিয়া মানে হেৰি বন্ধ কৰি দিওঁ ঠিক আছে আপোনালোকে বহুত দিনৰ মূৰত চাব পালে মটৰ ব্লগ মিছ কৰিছিলে নাই মটৰ ব্লগ ক'বচোন এইটো চাই লওক এতিয়া অফ কৰি দিছোঁ আকৌ লগ পাম কেতিয়া লগ পাওঁ নাজানো মানে পাম অলপ দেৰি পিছত বা কেতিয়া পাওঁ বাৰু আৰু মটৰ ব্লগ এতিয়া নেদেখাওঁ ঠিক আছে মটৰ ব্লগ ইমানতে সমাপ্ত কৰিছোঁ আপোনালোকৰ মিছ কৰাৰ কাৰণে মানে হেৰি দি দিছোঁ আৰু অলপ মটৰ ব্লগ কৰি দিলোঁ ঠিক আছে বাই অলপ পিছত লগ পাই আছোঁ 2000 years later আই এম বেক গাইছ মটৰ ব্লগটো চাব পালে কেনেকুৱা হৈছে ক'ব বহুত দিন আপোনালোকে মটৰ ব্লগ দেখা নাছিলে সেইকাৰণে আজি দেখাই দিলোঁ আজি মানে 1 তাৰিখ তো কাইলৈ চাব পাব ব্লগটো 2 তাৰিখে আৰু 5-6 দিন হৈ গ'ল দেই মই অনলাইন ক'তো নাই ইনষ্টা হোৱাটছআপ ফেচবুক মানে ইউটিউব চবতে মানে ক'তোৱে অনলাইন নাছিলোঁ কিন্তু এতিয়া আহি গ'লোঁ 5-6 দিনমানৰ পিছত আই এম বেক ঠিক আছে মানে অলপ ৰেষ্ট লৈছিলোঁ নহ'লে চকুকেইটা একদম পূৰা বিষাইছিলে নহ'লে ৰেষ্ট এণ্ড পিচ হৈ গ'লোঁ এদিন সেইকাৰণে অলপ ৰেষ্ট ল'লোঁ আৰু তো এতিয়া গম পাইছে ৰেষ্ট ল'লোঁ পূৰা এনাৰ্জি আহি গ'ল এতিয়া ধামাকা আহিব ব্লগ চিন্তা নকৰিব খাতৰা ব্লগ আহিব তো নতুনকৈ হ'ব এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক একদম খাতৰা আহিব মানে কৈ দিছোঁ এতিয়া আৰু মানে আজি অনলাইন আহিছিলোঁ এতিয়া লগৰ এটালৈ ফোন কৰিছিলোঁ মানে যোনকেইটা মানে এই আমি লগত থাকোঁতেও ভিডিঅ' বনাওঁ
চাইকেলত। তো বহুত দুখৰ কথা এটা আছে, সেইটো এইটো ব্লগত নকওঁ, নেক্সট ব্লগত কৈ যাম। এইটো ব্লগ মানে দীঘল হৈ যাব। মই মানে আকৌ আহিলোঁ বুলি সেইকাৰণে মই এই ব্লগটো বনালোঁ আৰু মটৰ ব্লগ অলপ দেখালোঁ। তো এতিয়া ইনষ্টাগ্ৰামততো মই যাতেকে একো মানে ইমান এক্টিভ নাছিলোঁ, এক্টিভ আছিলোঁ, ইমান প'ষ্ট দিয়া নাছিলোঁ, ৰীল দিয়া নাছিলোঁ, সেইকাৰণে মানে ইমান গ্ৰ'ও হোৱা নাই। তো এতিয়াৰ পৰা ইনষ্টাটো লাগিম বুলি ভাবিছোঁ। চাওঁ এতিয়া যদি ভালদৰে মানে কিবা এটা কৰিব পাৰোঁ, তেনেহ'লে ফেচবুকতো দিবলৈ চাম। তো মানে আৰু সেই পূজা আগত জলদি 1K কৰি দিয়ক না প্লিজ প্লিজ। একদম মানে পূজাত খাতৰা ধামাকাদাৰ মানে হেৰি এটা আছে, দিন এটা আছে, সমাজদাৰকে লাগি ইচাৰেই কাফি। তো আপোনালোক গোটেইখিনি সমাজদাৰ হয়, মোৰ ছাবস্ক্ৰাইবাৰ যেতিয়া আপোনালোক সমাজদাৰ, ঠিক আছে। তো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু চবকে শ্বেয়াৰ কৰি দিয়ক। 1K জলদি কৰি দিয়কচোন। তো আপোনালোকে গম পাব ন একদম কি খাতৰা মানে হেৰি এটা স্পেচিয়েল দিন এটা আছে মোৰ। পূজালৈকে 1K, জাষ্ট পূজালৈকে 1K, ঠিক আছে। আৰু বাকীডোখৰ নকওঁ, মানে কম, আপোনালোকে গম পালেই চাগে মই কোৱাৰ আগতে। হ'লেও আপোনালোকে 1K জলদি কৰি দিয়ক, ঠিক আছে। ব্লগটো ইমানতে এণ্ড কৰি দিছোঁ দেই। মই আহিলোঁ, এতিয়া চিন্তা নাই, একদম ব্লগ খাতৰা আহিব। অক্টোবৰ মাহত ব্লগ খাতৰা আহিব চাব এতিয়া। তো সেই ইমানেই আৰু দেই। নতুনকৈ ভাৱে ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে লগৰবোৰক শ্বেয়াৰ কৰি দিবচোন। ছাবস্ক্ৰাইব কৰাই দিব, একদম আঙুলি ধৰি পিনে ছাবস্ক্ৰাইব কৰাই দিব, ঠিক আছে। সকলোৱে ছাবস্ক্ৰাইব কৰাই দিব আৰু ঠিকেই এনেকৈ চাই থাকিব ব্লগবোৰ। যোনে যোনে চাইছে শেষলৈ, যোনে শেষলৈ চাইছে সকলোকে ধন্যবাদ। তো ইমানেই ব্লগটো। যদি ব্লগটো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগ পাম এটা নতুন ভিডিঅ'লৈ। বাই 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 বাই।